আপোনালোকৰ পৰিয়ালত কোন কোন আছে? তো মোৰ পৰিয়ালত মই, মোৰ হাজবেণ্ড। হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰবি। আপোনালোক সকলোকে আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। তো একচুৱেলি ৰবা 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 মই কৈ লওঁ, তাৰপিছত তুমি ক'বা ৰবা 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 ৰবা। একচুৱেলি আমাৰ হোম মিনিষ্টাৰে এতিয়া জাষ্ট ফোন মাৰিছে, দিয়াচোন মোক অকণমান। একচুৱেলি আমাৰ হোম মিনিষ্টাৰে জাষ্ট মোক ফোন মাৰিছে। একচুৱেলি মই এতিয়া টোপনি মাৰিছিলোঁ, এতিয়া ৰাতিপুৱা 9টামান বাজিছে। তো মই টোপনিতে আছিলোঁ, তো তাই একচুৱেলি আহি মৰিগাঁৱত ৰখি আছে। তো মই জল্দি জল্দি গা পা ধুই অকণমান চাহ খাই জল্দি জল্দি ওলাই দিওঁ, তাইক লৈ আহোঁ, তাৰপিছত আহি পেলাই ব্লগটো কণ্টিনিউ কৰি আছোঁ। তো ফাইনালি গাইজ, এসপ্তাহ পিছত মতি মাকৰ ঘৰৰ পৰা আহি পালে। তো ৱেলকাম টু আৱাৰ ব্লগ মতি। আৰু মতি যে মাকৰ ঘৰত গৈছিল অকল ভোট দিবৰ কাৰণে নহয়, টোপনি মাৰিবৰ কাৰণে। টোপনি মাৰি একদম পুৰা টোপনি মাৰি টোপনি মাৰি ফুলি ফুলি আহিছো ন মাকৰ ঘৰৰ পৰা, পৰি গৈছে টোপনি মাৰি মাৰি মেচেৰিত কোলা পৰি গৈছে। আৰু মাকৰ ঘৰৰ পৰা আহোঁতে তাই মৰিগাঁৱৰ পৰা কিবা কিবি লৈ আহিছে, দেখা পানে এইবিলাক মোক যে ফোন মাৰি পেলাই তাই ৰখি আছিল একচুৱেলি বহুত সময়। তো খঙতে কিবা কিনি দিছে মানুহে, খঙতে মই ভাবিছোঁ মিষ্টাৰ খানা আহিলে একেলগে শ্বপিং কৰিম, মানে কিবা কিনিম। মতিৰ খং উঠিলে বেছিকৈ খায় আৰু বেছিকৈ শ্বপিং কৰে, দুটা কোৱালিটি আছে। তো সেইটো কাৰণে মই খং উঠাব নিবিচাৰোঁ, খং উঠালে মোৰ পকেট খালি হয় আৰু খোৱাটোও বেছি খায়। আৰু মই কাপোৰ লৈ আহিছিলোঁ দুযোৰ, দেখাই দিয়াচোন চাওঁ কি আনিছা। কি কেইটা একচুৱেলি? এইটো লগাই চোৱাচোন কেনেকুৱা দেখা যায় তোমাক। এইটো চাদৰ ন? চাদৰ আৰু মেখেলাটো চাওঁ, দুটা কিয়? দুটা কিয়? সেইটো কি? আচ্ছা, সেইটো এইটো মেখেলা চাওঁ, শাড়ী কাপোৰৰ নিচিনা লাগিছে, কটনৰ ন? সেইটো চাওঁ, সেইটো চাওঁ, এইটো এই বুঢ়া মানুহে পিন্ধা শাড়ী কাপোৰৰ নিচিনা লাগিছে। আৰু এইটো চাওঁ, এইটো ভাল লাগিছে, এইটো ভাল লাগিছে, এইটো সঁচাকৈ ভাল লাগিছে। স্কুলত পিন্ধিবৰ কাৰণে ভালেই হ'ব এইটো। আৰু সিকিটা সিকিটা এই লগাই দিয়াচোন, সেইখিনিত ভাল লাগিব, সেইখিনিত লগাই দিয়া, জাপিটো ওপৰটোৰ তলত লগাই দিয়া, অঁ ইয়াতে লগাই দিয়া, আৰু এইটো ইয়াতে লগাই থোৱা, এতিয়া ভাল লাগিছে ন? তাতে থৈ দিয়াচোন চাওঁ কেনেকুৱা লাগে, ভালেই লাগিছে। তো গাইজ, কালিয়ে ভোট গৈছে আৰু মিষ্টাৰে কৈছিল, মই কৈছিলোঁ দুদিন পিছত আহি, মিষ্টাৰে কৈছে নাই তুমি আহি যোৱা, আৰু আজি 2 তাৰিখ নিজৰ অধিকাৰ সাব্যস্ত কৰিলোঁ, এয়া দেখিছে। আৰু মিষ্টাৰ খানে মানে মোৰ অবিহনে থাকিব নোৱাৰে, সেইকাৰণে মোক মাতিলে। একদম নহয়, যদি তুমি ভাবি আছা মই তোমাক মিছ কৰিছোঁ, তোমাৰ অবিহনে একদম থাকিব নোৱাৰে, মানে সঁচা কথাটো কৈ দিলে আৰু ন, একদম তোমাৰ এইটো ভুল ধাৰণা, একদম ভুল ধাৰণা। মানে মই ভাবিছিলোঁ যে 2-3 তাৰিখ থাকিম, পিছত 4-5 তাৰিখে আহি যাম, আৰু 5 তাৰিখৰ পৰা মোৰ স্কুল খোলা আছে। তো মানে মিষ্টাৰে মানে মোক থাকিব দিয়া নাই, ইমান অশান্তি কৰিছে, ফোন মাৰি মাৰি তাত আজি আহি গ'লোঁ। এসপ্তাহ টোপনি মাৰিছে আৰু কি লাগে, টোপনি মাৰিব, অকল টোপনি মাৰিব গৈছোঁ নে, আৰু মিষ্টাৰে মানে মোৰ কাৰণে থাকিব পৰা নাই, একদম ক্ষীণাই গৈছে, এইটো নক ক্ষীণাই গৈছে যে, তো অকণমানো মিছ কৰা নাই, হ'ব হ'ব মই গম পাওঁ। তো ৰুমৰ অৱস্থাটো দেখিছে কিমান লেতেৰা হৈছে, তো আজি অকণমান ৰেষ্ট কৰিম, এতিয়া আৰু একো নকৰোঁ, কালিয়ে কাম চাম কৰিম। তো গাইজ, আপোনালোকৰ লগত কোনে কৰিছে, কোনে কৰিছে মোৰ হ'লেতো মোৰ কাপোৰবিলাকে আপুনি এনেকৈ কৰি থৈ গৈছে, তো মইতো এনেকৈ কৰা নাই ন। তো কালি এইবিলাক কাম চাম কৰিব লাগিব, এতিয়া আৰু নকৰোঁ, ভাগৰ লাগি গৈছে, ৰেষ্ট কৰাৰ পিছত আপোনালোকৰ লগত ভাত দিবলৈ লগ পাইছোঁ।
তো গাইজ এতিয়া মই আছো আমাৰ ফাইভ ষ্টাৰ কিচেনত মিষ্টাৰ কফি খাব বুলি মই গাখীৰ উতলাই আছো এতিয়া দেখিছে কিচেনৰ অৱস্থা কি দেখাম আৰু আপোনালোকক হম গৰীব হে মই গৰীব হুঁ গুড ইভিনিং গাইজ তো নৰ্মেললি মোৰ দিনত একদম টোপনি নাহে তো আজি একচুৱেলি ডেৰ ঘণ্টামান টোপনি গৈছিলোঁ তো জাষ্ট টোপনিৰ পৰা উঠিছোঁ আৰু মতি অকণমান কফি বনাই দি থৈ গৈছে খাই টেষ্ট কৰি চাওঁ কেনেকুৱা লাগিছে আৰু বেকগ্ৰাউণ্ডত সেইটো দেখিছেনে চাৰুটো এইবিলাক মোৰ কাণ্ড নহয় এইবিলাক মতিৰ ক্ৰিয়েটিভিটি আৰু একচুৱেলি দিনত মোৰ অকলে থাকিলে কিয় টোপনি নাহে আৰু মতি থাকিলে কিয় টোপনি আহে মই এইটো আজিলৈ ৰিচাৰ্জ কৰি ওলাব পৰা নাই তো গৈ আছোঁ বজাৰলৈ একচুৱেলি কেইটামান বস্তু আনিব লাগে বজাৰৰ পৰা একচুৱেলি গাইজ মই যে মানে নৰ্মেললি বেছি বজাৰলৈ নাযাওঁ বজাৰ চজাৰ একো নকৰোঁ আব্বাই নৰ্মেলি চব বজাৰ টজাৰ কৰে তো আৰু এইটো চাওক কোন আহিছে বাইকত মোৰ লগত আৰু জাষ্ট হাতৰ পৰা এইটো পৰি গৈছিল পৰি পেলাই এইটো যে দেখিছে এইটো অকণমান ভাঙি গৈছে তো অকণমান লৰচৰ কৰি আছে বস্তুটো ভালকৈ তো এইটো এক্সট্ৰাকৈ কিনি পোৱা যায় নে নাযায় নাজানো এইটো এমাজনত চেক কৰিব লাগিব কি হ'লে ফেলা আজি আইনে তামাম বৰ উৎপাত কৰি আছে সি মই বজাৰ কৰি আহোঁতে কাৰখন থ'বলৈ যাওঁতে সি কান্দি আছে মোৰ লগত আহিবলৈ এতিয়া আহি পেলাই দুষ্টনি কৰি আছে আহা আহাখন মইনা এইটো এইটো ৰুমত তামাম উই পৰুৱা সোমাই গ'ল উই পৰুৱা উঠিলে বোলে বৰষুণ দিয়াৰ চান্স থাকে আগতে সৰুতে শুনো তো এতিয়া লাইট চাইট অফ কৰি দিওঁ লাইটখিনি অফ কৰি দিলে উই পৰুৱাখিনি বাহিৰত যাবগৈ তো গাইজ এতিয়া মই ৰাতিৰ আহাৰ বনাই থৈলোঁ আৰু আজি কি বনাইছোঁ মোৰ ফেভৰেট মাছ কচ মাছ বুলি কয় ন আগতে মই আমাক সুধি থাকোঁতে মাছৰ নাম কি তো আমাৰ কৈ থাকে কেতিয়াবা এতিয়া অকণমান চিনি পোৱা হৈছোঁ মাছৰ নাম আৰু আজি মই কচ মাছ বনাইছোঁ মিষ্টাৰো ফেভৰেট হয় মোৰ ফেভৰেট জানো আৰু গাইজ আপোনালোকে এটা কুৱেশ্যন বেছি সুধি আছে যে বা আপোনালোকৰ পৰিয়ালত কোন কোন আছে তো মোৰ পৰিয়ালত মই মোৰ হাজবেণ্ড আৰু মোৰ ফাদাৰ ইন ল আৰু মাদাৰ ইন ল আছে আৰু একচুৱেলি গাইজ আমাৰ পৰিয়ালত মানে মোৰ ভাইটি দুজন আছে মোতকৈ সৰু একদম সৰু ভাইটি ছিষ্টাৰ নাই মোৰ একচুৱেলি কোনো ভণ্টি চণ্টি নাই বা ভণ্টি কোনো নাই ছোৱালী নাই আমাৰ আৰু মোৰ একদম সৰু ভাইটি বেংগলোৰত পঢ়ি আছিল মানে বি ফাৰ্ম কৰিছে কৰি পেলাই তাতে জব কৰি আছে বেছিদিন হোৱা নাই জবত সোমাইছে মেডিচিনৰ হেৰি কোম্পানী এটাত সোমাইছে যোনজন মানে মোতকৈ সৰু মোৰ সৰু ভাইটি আয়ানৰ বাপেক সিহঁতে একচুৱেলি পুৰণা ঘৰত থাকে আয়ান পুৰণা ঘৰত থাকে আমাৰ যোনটো পুৰণা ঘৰ আছিল সেইটোত থাকে আৰু একদম বেংগলোৰত থকাটো হৈছে একদম মোৰ মানে একদম সৰু আৰু ইয়াতে একচুৱেলি মই আম্মা আব্বা আৰু তাই আছোঁ বাকী এইখিনি চবেই সুধি থাকে সদায় সদায় আৰু আয়নৰ মানে আৰু একচুৱেলি বহুতে কৈ আছিল মানে আমাৰ ফেমিলিক মানে দেখাব লাগে তো একচুৱেলি এতিয়া পচিবল নহ'ব ফেমিলিক দেখুৱাটো আৰু এটা কথা বহুতে সুধি থাকে যে আপুনি ডাঙৰ আয়নৰ আয়ন কেনেকৈ জন্ম হ'ল একচুৱেলি মানে হেৰি মোৰ সৰু ভাইটিয়ে মোতকৈ আগতে বিয়া পাতিছিল মই কৈছোঁ এই ব্লগ এটাত যে মোৰ আমাৰ বিয়াৰ এসপ্তাহ পিছত আয়নৰ জন্ম হৈছিল আম্মা আব্বা একচুৱেলি ব্লগত আহিব নোখোজে তথাপিও আমি ট্ৰাই কৰিম মানে কেতিয়াবা আমাৰ ফেমিলিক আপোনালোকৰ লগত ইণ্ট্ৰডিউচ কৰিবলৈ এটা আচৰিত কমেণ্ট আহিছিল একচুৱেলি কৈ আছিল তোমাক কৈ আছিল বা আপুনি তামাম খীণাই গৈছিল মই বোলো এইজন মানুহ কোনো মতিক যদি মতিক যদি কয় খীণাইছে তেতিয়াহ'লে মোক আৰু এতিয়াতো মতি কিমান বাঢ়িছে মতিক যদি কৈ খীণাইছে মুখহে ক'ব লাগিছিল মই এক্সাৰচাইজ কৰিব টাইম নাপাওঁ কেতিয়াবা টাইম পালে কৰোঁ এক্সাৰচাইজ কিন্তু তো এইটো বহুত আচৰিত লাগিছে মোৰ খীণালে ভাল হয় তো এতিয়া বহুত ভোক লাগিছে একচুৱেলি গাইজ মানে দুপৰীয়া আজি 11টা নে 11:30টামানত ভাত খাইছিলোঁ ঘৰত খোৱা নাছিলোঁ তাইক যেতিয়া আনিব গৈছিলোঁ তাতে ৰেষ্টুৰেণ্টত খাই দিছিলোঁ তাৰপিছত মানে একো খোৱাই নাই কফি খাইছোঁ ভাটিবেলা সময়ত তো এতিয়া বহুত ভোক লাগিছে তো এতিয়া ৰাতি 8:30টামান বাজি গ'ল চাগে ন 8:30টা তো এতিয়া বহুত ভোক লাগি আছে তো এতিয়া ভাত খাব যাম তো আজি ব্লগটো ইয়াতে শেষ কৰি দিওঁ যদি ব্লগটো ভাল লাগিছে তো প্লিজ এটা লাইক কৰি দিব আৰু যদি গাইজ আপোনালোকে মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ সাবস্ক্রাইব কৰি দিব আৰু সাবস্ক্রাইব কৰি লগতে যোনটো ঘণ্টা হেৰি আছে সেইটো
দবাই রাখক যাতে আমার প্রতিটো নতুন ব্লগের নোটিফিকেশন আপনাদের সবতকে প্রথমতে পাই যায়। তো আমি লগ পাই আছো নেক্সট আরো ইন্টারেস্টিং ব্লগের সহ, তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক।